এতিয়া ছাত্ৰ ছাত্ৰীসকল চোৱা, আমি 4 নম্বৰ প্ৰশ্নবিলাক সমাধান কৰিম। 1 নম্বৰত কি আছে, 125 ইণ্টু মাইনাছ 54 ইণ্টু 8, হয়নে? এতিয়া আমি 125 ইণ্টু মাইনাছ 54 যদি পূৰণ কৰোঁ, তেতিয়াহ'লে পূৰণফলটো বহুত ডাঙৰ হয়, আমি পাতি পেলাই কৰিব লাগিব। কিন্তু যদি আমি ইয়াতে ক্ৰম বিনিময় বিধি প্ৰয়োগ কৰি প্ৰথমতে 125 আঠটো এইটটো শেষৰ পিনে আছে, যদি আমি এইটটো ছেকেণ্ডত লৈ আহোঁ আৰু মাইনাছ 54টো পিছৰ পিনে লৈ যাওঁ, তেতিয়াহ'লে পূৰণ কৰোঁতে কি হয়, সহজ হয়, হয়নে? এতিয়া 125 ইণ্টু 8 পূৰণ কৰিলে আমি জানো 1000 হয়, ইণ্টু কিমান আছে, মাইনাছ 54, মাইনাছ 54 আহিল। এতিয়া 1000 ইণ্টু মাইনাছ 54 পূৰণ কৰিলে মাইনাছ 54000, এইটো হ'ব এনচাৰ। এইটো অতি সহজে আমি পাই গ'লোঁ ক্ৰম বিনিময় বিধি প্ৰয়োগ কৰি। ঠিক তেনেকৈ ছাত্ৰ ছাত্ৰীসকল, এতিয়া 3 নম্বৰটো চোৱা, মাইনাছ 27 ইণ্টু মাইনাছ 33, এইটো আমি যদি মাইনাছ 27 আৰু ইণ্টু মাইনাছ 33টো পূৰণ কৰোঁ, এইটো বহুত ডাঙৰ হ'ব। মাইনাছ 27 আৰু মাইনাছ 33টো পূৰণ কৰি আমি পাতি লৈ পেলাই পূৰণ কৰিব লাগিব, সেইটোত বহুত সময় গুচি যাব। কিন্তু আমি যদি এটা বুদ্ধি কৰোঁ, মাইনাছ 30 ইণ্টু মাইনাছ 30 মাইনাছ 3 কৰি লওঁ, মাইনাছ 33 মানে কি হয়, মাইনাছ 30 মাইনাছ 3, মাইনাছ 30 মাইনাছ 3 মানে কিমান হয়, মাইনাছ 33। এনেকৈ যদি কৰি লওঁ সহযোগ বিধি প্ৰয়োগ কৰি, এইটো পূৰণ কৰোঁতে সহজ হৈ যায়, হয়নে? এতিয়া চোৱা, মাইনাছ 27টো আগত থাকিল, এতিয়া মাইনাছ 27 ইণ্টু মাইনাছ 30, এইটো আহিল মাইনাছ। মাইনাছ চিন কিয় আহিল, কাৰণ ইয়াতে 3ৰ আগত মাইনাছ আছে, হয়নে? মাইনাছ আহিল, তাৰপিছত চোৱা মাইনাছ 27 পুনৰ আহিল, ইণ্টু ইণ্টু কিমান হ'ব, 3 দিলোঁ। এইটো কি বিধি বুলি কোৱা হয়, বিতৰণ বিধি, এইটো মই লিখি দিছোঁ ছাইডত। এতিয়া চোৱা, এইটো পূৰণ কৰোঁতে আমাৰ সহজ হৈ যাব, মাইনাছ 27 ইণ্টু মাইনাছ 30। মই তোমালোকক কৈছিলোঁ দুটা সংখ্যা পূৰণ কৰাৰ আগতে সিহঁতৰ আগত কি চিন আছে এইবিলাক চাব নালাগে, জাষ্ট সংখ্যা দুটা প্ৰথমতে পূৰণ কৰা। মাইনাছ 27 আৰু মাইনাছ 30 আছে, প্ৰথমতে 27 আৰু 30 পূৰণ কৰা, 810 হয় এনচাৰটো। তাৰপিছত মাইনাছ আৰু মাইনাছে পূৰণ কৰিলে কি হয় বুলি কৈছিলোঁ মই, প্লাছ, প্লাছটো নিদিলেও হয়, হ'ব? এতিয়া তাৰপিছত চিনটো কি আছে, মাইনাছ, তাৰপিছত চোৱা পুনৰ 27, মাইনাছ 27 আৰু 3 পূৰণ কৰিব লাগে। এতিয়া 27ৰ 3 পূৰণ কৰিলে হয় 81, ইয়াৰ 27ৰ আগত আছে মাইনাছ, 3ৰ আগত আছে প্লাছ, মাইনাছে প্লাছে পূৰণ কৰিলে কি হয়, মাইনাছ, ঠিক আছে? তাৰপিছত হ'ব 810, মাইনাছে মাইনাছে পূৰণ কৰিলে কি হয়, প্লাছ হয়, 81 আহিল, এইটো 81 হ'ল, এনচাৰটো হ'ব 891। ঠিক তেনেকৈ ছাত্ৰ ছাত্ৰীসকল, 4 নম্বৰটো চোৱা কি আছে, 25 ইণ্টু মাইনাছ 58 প্লাছ মাইনাছ 58 ইণ্টু মাইনাছ 35, এইটো যদি আমি এনেকৈ পূৰণ কৰি থাকোঁ, 25 ইণ্টু মাইনাছ 58 প্লাছ মাইনাছ 58 ইণ্টু মাইনাছ 35, তেন্তে পূৰণফলটো বহুত দীঘলীয়া হৈ যাব, আমি পাতি পাতি পেলাই কৰিব লাগিব, হা? কিন্তু চোৱা, এই সমীকৰণটোত এটা সংখ্যা কমন আছে, দুটা 25 ইণ্টু মাইনাছ 58 প্লাছ মাইনাছ 58 ইণ্টু মাইনাছ 35, ইয়াতে মাইনাছ 58টো একে আছে দুটাতে, গতিকে আমি মাইনাছ 58টো কমন ল'লোঁ। কমন ল'লে কি থাকিব, ইয়াতে চোৱা, ইয়াতে মাইনাছ 58টো আহি গ'ল, কি থাকি গ'ল, 25, হয়নে? প্লাছ এই প্লাছ চিনটো আহিল, তাৰপিছত ইয়াতে কি থাকি গ'ল, মাইনাছ 58টো আমি কমন লৈছোঁ, কি থাকি গ'ল, মাইনাছ 35, হয়নে? এতিয়া মাইনাছ 58 লিখিলোঁ, তাৰপিছত 25টো 25 আহিল, প্লাছে মাইনাছে পূৰণ কৰিলে কিমান হয়, মাইনাছ 35, তাৰপিছত মাইনাছ 58, এতিয়া 25 মাইনাছ 35 হ'লে মাইনাছ 10 হয়, এইটো জানাই তোমালোকে। এতিয়া পূৰণ আগৰ নিচিনাকৈ আহিল, দুটা সংখ্যা পূৰণ কৰিব লগা হ'ল, এতিয়া মই আগৰ নিচিনাকৈ 58 ইণ্টু 10 পূৰণ কৰা, 580 হ'ব, এতিয়া আৰু মাইনাছে মাইনাছে পূৰণ কৰা, প্লাছ হ'ব, গতিকে এনচাৰটো হ'ব 580। এতিয়া ছাত্ৰ ছাত্ৰীসকল, 6 নম্বৰ প্ৰশ্নটি চোৱা, 6 নম্বৰ প্ৰশ্নটি তোমাৰ কিতাপত ভুল দিয়া আছে, মাইনাছ 57, এইটো তোমালোকে ঠিক কৰি ল'বা, মাইনাছ 57 ইণ্টু মাইনাছ 19, এইটো ইণ্টু দি আছে, এইটো প্লাছ হ'ব, প্লাছ 57, ঠিক আছে? এতিয়া মাইনাছ 57 ইণ্টু মাইনাছ 19, এইটো আমি এনেকৈ লিখিলোঁ, এতিয়া প্লাছ 57 আছে, প্লাছ 57টো আমি কেনেকৈ লিখিব পাৰোঁ, মাইনাছ 57 ইণ্টু মাইনাছ 1, মাইনাছ 57 আৰু 1 পূৰণ কৰিলে 57 হয়, মাইনাছে মাইনাছে পূৰণ কৰিলে প্লাছ, ঠিক আছে? এতিয়া চোৱা, দুটাৰ সংখ্যাৰ মাজত কমন আহিব, এতিয়া মাইনাছ 57 ইণ্টু মাইনাছ 19 আছে আৰু মাইনাছ 57 ইণ্টু মাইনাছ 1, ইয়াতে কি কমন আহিব, মাইনাছ 57 কমন আহিব, মাইনাছ 57 কমন ল'লে ইয়াতে কি থাকিব, মাইনাছ 19 থাকিল, এইখিনিত মাইনাছ 19 থাকিল, প্লাছ প্লাছ ইণ্টু আহিলে, তাৰপিছত মাইনাছ 57টো যিহেতু আমি কমন লৈছোঁ, ইয়াতে কি থাকিব, মাইনাছ 1 থাকিব, এতিয়া মাইনাছ 57টো থাকি গ'ল, এতিয়া মাইনাছ 19 আৰু মাইনাছ 1 কিমান হয়, মাইনাছ 20
হৈছে। তাৰপিছত এইখিনি যেতিয়া আমি পূৰণ কৰোঁ আমি পাওঁ 1140।